ৰাতিটো মোৰ একেবাৰে টোপনি অহা নাছিল বাগৰ সলাই সলাই ভাগৰি গৈছিলোঁ সেইবাবে উঠি লেপটপটো খুলি বহি লৈছিলোঁ অৰ্থাৎ মোৰ মেছেজ বক্সত চকু পৰি গৈছিল মই তেতিয়া লক্ষ্য কৰিছিলোঁ যে কোনোবা এজন অচিনাকি ব্যক্তি কোননো বুলি ভালদৰে চাবৰ বাবে মই মেছেজ বক্সটোত ক্লিক কৰিলোঁ লিখা আছিল যদি মই ভুল নহয় তেতিয়াহ'লে তুমি পাহি বৰুৱা নহয় জানো তোমাৰ প্ৰফাইল ফটোটো দেখি মোৰ চেহেৰাটো চিনাকি চিনাকি লাগিছে তোমালোক আগতে মুম্বাইত আছিলা আৰু তোমাৰ ভণ্টীৰ নাম পংখী আৰু তোমাৰ ভাইটিৰ নাম গৌতম আছিল মই ৰক্তিম তোমাৰ দেউতাৰ বন্ধুৰ ল'ৰা যদি তোমাৰ মনত পৰিছে মই তোমালোকৰ ঘৰলৈ আগতে বহুবাৰ গৈছোঁ আৰু আমিও একেলগে মুম্বাই ফুৰিছোঁ মোৰ এতিয়া তোমালৈ অনুৰোধ থাকিল যদি তুমি মোক চিনি পাইছা তেনেহ'লে মোৰ মেছেজৰ ৰিপ্লাইটো নিশ্চয় কৰিবা মই তেতিয়া চিনি পাই গৈছিলোঁ হাৰে এইটো দেখোন ৰক্তিম হয় মোৰ মুখৰ পৰা মৃদু এটা চিঞৰ ওলাই আহিছিল বুকুর তেতিয়া তীব্র হবলে ধরেছিল মানে লাহেকৈ কাটি চালো আৰু মোৰ স্বামী গভীর তোপনীত লালকাল হয়ে আসার পিছত মোর নামের পাশর বৰুৱা উপাধি সলনি হয়ে শকিয়া হৈ গৈছিল তথাপিও এটা মোক চিনি পাইছে এতিয়া উত্তৰ দিয়া আগতেই মোৰ মনটুয় কবলে ধরলে ভালক চিন্তা করে উত্তৰ উত্তর দিলে ভাল হবনে নহব কারণ রক্তিমর নামটা শুনলেই দেখুন মোর শরীর শিহরণের সৃষ্টি হয়েছিল এতিয়া অতীতৰ কথাবিলাকে মোক বহুত আমনি কৰিছিল আৰু এতিয়া তাৰ লগত যদি কথা পাতোঁ তেতিয়াহ'লে কি হ'ব মোৰ এখন সুখৰ সংসাৰ আছে হয়তো ৰক্তিমৰুৰ সংসাৰ হ'ল এতিয়া মই ভাবিছিলোঁ যে কোনো লাভ নাই ফোনৰ অতীতৰ সেই গভীৰতালৈ সোমাই যাবলৈ ইয়াৰ পিছত এই সম্বন্ধ আকৌ ৰাখিলে মানসিক সমস্যাই বঢ়াই লোৱাটোৱেই হ'ব মই অলপ সময়ৰ কাৰণে ভাবিবলৈ ধৰিলোঁ আৰু মেছেজৰ একো ৰিপ্লাই নকৰিলোঁ লাহেকৈ লেপটপটো বন্ধ কৰি শুবলৈ চেষ্টা কৰিলোঁ মই এতিয়া ভাবিছিলোঁ যে ইমান দীঘলীয়া পৰিচয় দিয়াৰ কি দৰকাৰ আছিল তেওঁৰ ইমান বছৰ পাৰ হৈ যোৱাৰ পিছতো তোমাৰ নামটোৱেই মোৰ বাবে যথেষ্ট তোমাক মই কেতিয়াও পাহৰিবলৈ পৰা নাই তুমি এতিয়া ইমান দীঘল পৰিচয় দিয়াৰ অৰ্থ এইটোৱেই হ'ল যে তোমাৰ মোৰ ভালপোৱাৰ ওপৰত কোনো বিশ্বাসেই নাছিল মোৰ এতিয়াও টোপনি অহা নাছিল বহুত টোপনি যাবলৈ চেষ্টা কৰিছিলোঁ মোৰ এতিয়াও ৰক্তিমৰ মেছেজ দেখাৰে পৰা বিছ বছৰ আগৰ কথাবোৰ এটা এটাকৈ মনত পৰিবলৈ ধৰিলে যেনেকৈ ধাৰসাৰ বৰষুণৰ মাজত বিজুলী ঢেৰ কণী আহে সেইটো সময়ত মোৰ বয়স মাত্ৰ ওঠৰ বছৰ আছিল ৰক্তিমৰ দেউতাক চাকৰিৰ সূত্ৰে ট্ৰেন্সফাৰ হৈ মুম্বাইলৈ আহিছিল মোৰ দেউতাৰ ভাল বন্ধু আছিল তেওঁ ৰুম ঠিক ঠাক নোহোৱালৈকে কেইদিনমান ৰক্তিমৰ পৰিয়ালটো আমাৰ ঘৰতে আছিল মাক দেউতাক ৰক্তিম আৰু ভনীয়েক দুজনী খুব এটা কম সময়ৰ ভিতৰতে আমি গোটেইকেইটা ভাল বন্ধু হৈ পৰিছিলোঁ ৰক্তিমে ইঞ্জিনিয়াৰিং পঢ়ি আছিল সি যেতিয়াই কলেজ বন্ধ পাইছিল আমাৰ ঘৰলৈ আহে ৰক্তিম মুম্বাইলৈ প্ৰথম অহাৰ বাবে মই আৰু মোৰ ভাইটিয়ে মুম্বাই ফুৰাবলৈ লৈ গৈছিলোঁ মাজে মাজে সি বহুত কম কথা পাতিছিল মোৰ বহুত ভাল লাগিছিল সেইবাবে কেতিয়াবা কেতিয়াবা মৌনতাই বহুত কথা কৈ থৈ যায় কেতিয়ানো দুচকুৰ ভাষেৰে সি মোক প্ৰেম নিবেদন কৰিছিল মই গমেই নাপালোঁ ময়ো তাৰ প্ৰেমৰ প্ৰস্তাৱ গ্ৰহণ কৰিছিলোঁ প্ৰথম প্ৰেমৰ অনুভূতি বৰ বেয়াকৈ প্ৰেমৰ ৰাগী লাগিছিল মোৰ গাত না কোনো চিন্তা আছিল না কোনো ভৱিষ্যতৰ পৰিকল্পনা আছিল বছ আমাৰ ভাল লাগিছিল ইজনে সিজনৰ সংগটো কেতিয়াবা যদি সি কিবা কথাত মোক শলাগিছিল মোৰ মন ভৰি উঠিছিল মুঠতে বুজাব নোৱাৰা এটা সুখ অনুভৱ কৰিছিলোঁ সকলো সময়তে মন ভৰি আছিল আমাৰ তাৰ লগতেই যেন থাকিম মোৰ এনেকুৱা অনুভৱ হৈছিল সকলো সময়তে তাৰ সৰু সৰু কথাবোৰ অৰ্থপূৰ্ণ লাগিছিল ধুনীয়া এক অনুভৱেৰে সৈতে যেন এখন অন্য পৃথিৱীতহে বাস কৰি আছোঁ কিন্তু আমাৰ প্ৰেমে পৰিচয় পোৱাৰ আগতেই ভাগি টুকুৰা টুকুৰ হৈ গৈছিল পৰিচয় হেৰুৱাই প্ৰেমে সাবাতুৰি খাই ফুৰিছিল সেই সময়ত ৰক্তিমৰ দেউতাকৰ আকস্মিক মৃত্যু হৈছিল দেউতাকৰ মৃত্যুৰ খবৰ সহ্য কৰিব নোৱাৰি মাকৰ মৃত্যু ঘটিছিল এতিয়া দুয়োকে একেলগে হেৰুৱাই ৰক্তিম একেবাৰে ভাগৰি পৰিছিল দুয়োজনী ভনীয়েকক লগত লৈ পঢ়া আধাতে সামৰি সি গাঁৱৰ ঘৰলৈ গুচি যায় যি গ'ল আৰু গ'লেই সি আৰু কোনোদিনেই মুম্বাইলৈ ঘূৰি নাহিল সেইটো সময়ত যোগাযোগৰ চিঠিয়ে একমাত্ৰ উপায় আছিল আজিৰ দৰে মোবাইল ফোনো নাছিল সি যোৱা দুবছৰমানলৈকে মই বহুকেইখন চিঠি তাৰ ঠিকনাত পঠিয়াইছিলোঁ কিন্তু কোনো এখন চিঠিৰ একো উত্তৰ নাহিল তাৰ মাক দেউতাক ঢুকোৱাৰ বাবে মোৰো দুখ লাগিছিল কিন্তু মই কৰিম ন কি মই এতিয়া ভাবিছিলোঁ এই সকলোবোৰ ভগৱানৰ ইচ্ছা আছিল চাগে তাৰ পৰা কোনো সঁহাৰি নাপায় মই একেবাৰে ভাগৰি পৰিছিলোঁ সময়ৰ লগত বুজাবুজি কৰিব লগা হ'ল ঘৰৰ মানুহৰ পৰা লুকাই লুকাই মনে মনে চকুলো টুকিছিলোঁ মায়ে মোৰ উদাস মুখখন দেখি বহুবাৰ সুধিছিল কি হৈছে তোৰ এতিয়া মুখত এটা মিছা হাঁহি ওলমাই লৈ গৈছিলোঁ একো হোৱা নাই মা সময়বিলাক বাগৰি গ'ল ৰক্তিমৰ স্মৃতিবিলাক পাহৰণিৰ গৰ্ভত গাপ দিব লগা হ'ল মই বিয়া নহওঁ বুলি মা দেউতাক কৈছিলোঁ কিন্তু দেউতাই এদিন এটা বহুত ভাল সম্বন্ধ অহাত মোক শপত দি বিয়াৰ বাবে মান্তি কৰিলে মা দেউতাৰ ইমান মৰমক অমান্তি কৰিবলৈ মোৰো মন নগ'ল ময়ো এতিয়া বিয়াত সন্মতি দিলোঁ এতিয়া দুটা সন্তানৰ মাতৃ মই নিজৰ ঘৰ সংসাৰ আউল মাৰোঁতে মাৰোঁতে ৰক্তিমৰ নাম আৰু চেহেৰা ধুৱলি কুঁৱলী কৰিহে মোৰ চকুৰ আগত ভাঁহি আহিছিল ইয়াতকৈ বেছি একোৱেই নাছিল আৰু আজি আশা নকৰাকৈ ফেচবুকত তেওঁৰ মেছেজটো পালোঁ ৰক্তিমে আজি সম্পূৰ্ণ মানুহজনীকে মোক হিলাই দিছিল মোৰ গোটেই শৰীৰত তেজৰ চলাচল তীব্ৰ হ'বলৈ ধৰিছিল ইয়াকেই প্ৰথম প্ৰেমৰ অনুভূতি বুলি কয় চাগে গোটেই ৰাতিটো এই কথাবিলাক ভাবি ভাবিয়ে পাৰ হৈ গ'ল ৰাতিপুৱা পাঁচ বাজিছিল এতিয়া মই বিচনাৰ পৰা উঠি মুখ হাত ধুই খোজকাঢ়িবৰ বাবে ওলাই গৈছিলোঁ এনেকৈ ঘূৰি আহি ভাগৰ আৰু ৰাতিটো নোখোৱাৰ বাবে চোফাতে শুই পৰোঁ গভীৰ টোপনিত লালকাল হৈ গৈছিলোঁ আৰু তেতিয়াহে সাৰ পাওঁ যেতিয়া মোৰ স্বামীয়ে উঠাই ন বাজি গ'ল মই লৰালৰিকৈ উঠিলোঁ আৰু ৰাতিৰ ঘটনাটো মনত পেলাই কিবা সপোন সপোন যেন লাগিছিল ৰক্তিমৰ মেছেজে মোৰ মনত যোৱাৰ সৃষ্টি কৰিছিল যদিও মই নিজকে কণ্ট্ৰল কৰি তাক উত্তৰ দিয়াৰ পৰা বিৰত থাকিলোঁ মই এতিয়া মোৰ মনৰ ওচৰত সাৰি গৈছিলোঁ নিজকে নিজে বুজাবলৈ ধৰিলোঁ কথা পাতিলেনো কি হ'ব চাওঁচোন সি কি কৰি আছেনো আৰু ইমান বছৰৰ মূৰত তাক লগ পাইছোঁ তাৰ জীৱনতনো কি কি পৰিৱৰ্তন হৈছে সকলোখিনি মই জানিবলৈ পাৰিম মই এতিয়া একচেপ্ট কৰিলোঁ ৰক্তিমৰ ফ্ৰেণ্ড ৰিকুৱেষ্টটো আৰু মেছেজৰ জৰিয়তে ৰিপ্লাই লিখিলোঁ যে হয় তুমি ঠিকেই চিনি পাইছা মই পাহিব লোৱা হয় ইমান বছৰৰ মূৰত তোমাৰ মোলৈ কিয় মনত পৰিল যেতিয়া মনত ৰাখিব লাগিছিল তেতিয়াতো তুমি মোক পাহৰিয়েই থাকিলা তেতিয়া সি উত্তৰ দিলে যে যাক পাহৰা যায় তেওঁক সেই মনত ৰাখে মানুহে মইতো তোমাক কোনোদিনে পাহৰিবই পৰা নাই পাহি সি বৰ আৱেগিক কৰি উত্তৰটো লিখিছিল এতিয়া তাৰ পৰা এনেকুৱা উত্তৰ শুনি মোৰ বুকুৰ ধপধপনি আৰু জোৰেৰে বাঢ়িবলৈ ধৰিছিল বাঢ়ি অহা ধপধপনি কোনোমতে কণ্ট্ৰল কৰি মই তেতিয়া তেওঁক সুধিলোঁ যে মোৰ চিঠিবোৰৰ একো এটা উত্তৰ কিয় নিদিলা তুমি দেউতা আৰু মাৰ মৃত্যু হোৱাৰ পিছত মই একেবাৰে দিশ সাৰা হৈ পৰিছিলোঁ ঘৰৰ সমস্ত দায়িত্ব মোৰ ওপৰতে আহি পৰিছিল ভণ্টি দুজনী বহুত সৰু আছিল সিহঁতক পঢ়া এৰুৱাবও নোৱাৰোঁ মই ঘৰ চলাবৰ বাবে খৰচ উলিয়াব লগা হৈছিল মই মোৰ পঢ়া আধাতে সামৰি দিলোঁ জীৱনটো কেনেকৈ সজাম মই একোৱেই ভাবি পোৱা নাছিলোঁ দেউতাৰ ঠাইতে মোৰ যোগ্যতা চাই চাকৰি এটা পালোঁ কিন্তু দৰমহা বহুত কম আছিল সেইটো সময়ত ইমানবোৰ সমস্যাৰ মাজত তোমাৰ চিঠিৰ ভাষা বুজি পোৱা এই কোমল হৃদয়খন একেবাৰে শিলৰ দৰে কঠিন হৈ পৰিছিল সকলোবোৰ মিছলীয়া যেন লাগিছিল ইমানেই আঘাত সহ্য কৰিবলগা হৈছিল সকলো দিশতে ইমান কষ্ট সহ্য কৰিবলগীয়া হৈছিল তুমি মোক যদি এবাৰ ক'লা হেতেন তুমি মই উদাসীন হৈ উত্তৰটো দিছিলোঁ তেতিয়া ৰক্তিমে উত্তৰ দিলে তোমাক কৈনো কি লাভ হ'ব তুমিও মোৰ লগতে সেই দুখবোৰ সহ্য কৰিব লগা হ'লহেঁতেন যেতিয়া গোটেই জীৱনেই অন্ধকাৰময় হৈ পৰিছিল তেতিয়া মই নিজৰ সুখৰ কথা একেবাৰে ভাবিবলৈ বাদেই দিছিলোঁ কিন্তু দুবছৰমানৰ পিছত মই অফিচৰ কামত মুম্বাইলৈ যাব লগা হৈছিল তেতিয়া মই তোমালোক থকা তালৈ গৈছিলোঁ তাত গৈ গম পালোঁ যে তোমালোক তাৰ পৰা গুচি আহিলা বুলি কেনেকৈ যোগাযোগ কৰোঁ তোমাৰ লগত মই একো ভাবি পোৱা নাছিলোঁ যদি তেতিয়া মোবাইল থাকিলেহেঁতেন এতিয়াৰ দৰে কিমান যে ভাল হ'লহেঁতেন মই তেতিয়া ক'লোঁ যে দেউতা ট্ৰাঞ্চফাৰ হৈছিল তাৰ পৰা এতিয়া তোমাৰ ভালনে ৰক্তক্তিম মোৰ মনটো একদম উগুল ঠুগুল হৈ পৰিছিল মই নিজকে কণ্ট্ৰল কৰি একদম সংক্ষিপ্ত উত্তৰ দিছিলোঁ এতিয়া মোৰ মনটো উদাস হৈ পৰিছিল আৰু মোৰ জোঁচকু চকুৰ পানীৰে ভৰি পৰিছিল এতিয়া মই ভাবিবলৈ ধৰিলোঁ যে ভাগ্যই যে কি কি খেল খেলে কোনো ঘটনাই বিনা কাৰণত নঘটে ৰক্তিম মোৰ ফ্ৰেণ্ড লিষ্টত সোমাই গৈছিল তিনি চাৰিবাৰমান মেছেজত কথা পাতিলোঁ তাৰ পৰাই আমি ইজনে সিজনৰ পৰিয়ালৰ বিষয়ে গম পাইছিলোঁ সি এতিয়াও বিয়া কৰোৱা নাই এদিন সি মোৰ মোবাইল নাম্বাৰটো বিচাৰিছিল প্ৰথমতে মই দুই চাৰিদিন কথাটো ইগন'ৰ কৰি ৰাখিছিলোঁ মই তেওঁক নাম্বাৰটো দিয়া নাছিলোঁ কিন্তু এদিন সি বহুত জোৰ কৰাত মোৰ নাম্বাৰটো মই দি দিলোঁ ঠাণ্ডা দিন আছিল সেইবাবে এদিন দুপৰীয়া ৰ'দ লৈ বহি আছিলোঁ তেনেতে মোৰ ফোনটো বাজি উঠিল এটা অচিনাকি নাম্বাৰ মই অনুমান কৰি ঠিক ৰক্তিমেই ফোন কৰিছে চাগে ইমান বছৰৰ পিছত যেতিয়া ৰক্তিমৰ মাতটো শুনিছিলোঁ মই সম্পূৰ্ণৰূপে আৱেগিক হৈ পৰিছিলোঁ ভাল বেয়া সোধাৰ পিছত হঠাৎ মোৰ কি মন গ'ল জানো তাক মই সুধিয়েই পেলালোঁ ৰক্তিম তুমি কিয় বিয়া কৰোৱা নাই মোৰ প্ৰশ্নত সেই মৃদুৱে এটা হাঁহি মাৰি ক'লে তোমাৰ ঠাই কেনেকৈ মই আনক দিম সেইবাবেই সেই ঠাইখন মই এতিয়াও খালী কৰি ৰাখিছোঁ মোৰ বাবে তাৰ এতিয়াও ইমান গভীৰ ভালপোৱা দেখি মই নিজকে অপৰাধী নিচিনা ভাবিছিলোঁ মই যদি মোৰ মা দেউতাৰ কথা নামানিলোঁহেঁতেন সি সেই সময়ত বহুত মৌন হৈ আছিল কিন্তু সি আজি মুম্বাইত মোৰ লগত কটোৱা প্ৰতিটো মুহূৰ্ত কেনেকৈ অনুভৱ কৰিছিল সকলো এফালৰ পৰা কৈ গৈছিল মই মাথো এতিয়া প্ৰতিটো কথাই মৌন হৈ শুনি গৈছিলোঁ সময়বিলাক পাৰ হোৱাৰ লগতে আমাৰ মাজত আকৌ বন্ধুত্ব স্থাপন হৈ গ'ল য'ত বহুত ভাবি চিন্তি প্ৰতিটো কথা প্ৰতিটো কাম কৰিবলগা হৈছিল কাৰণ মই কাৰোবাৰ পত্নী এগৰাকী মহিলাৰ পুৰুষৰ লগত বন্ধুত্ব সমাজত ভাল চকুৰে চোৱা নাযায় গতিকে এতিয়া মই সকলো দিশতে বহুত সাৱধান আৰু সতৰ্ক হ'ব লগা হৈছিল জীৱনৰ এই বয়সত সংসাৰ জঞ্জাল মাৰোঁতে মাৰোঁতেই মই ভাগৰি গৈছিলোঁ নিজৰ বাবে ভাবিবৰ আৰু কিবা এটা কৰিবৰ মন নোহোৱা হৈ গৈছিল তেনে সময়তে ৰক্তিমৰ কথা আৰু তাৰ ব্যৱহাৰত মোৰ আকৌ জীৱনটোৰ প্ৰতি হেঁপাহ জাগিছিল মই যেন শক্তি পাইছিলোঁ তাৰ প্ৰতিটো কথাত যেতিয়া সি কৈছিল আহি তোমাৰ হাঁহিটো বৰ মৰম লগা আজিও বয়সৰ এইটো পৰ্যায়ত যেতিয়া মোৰ ফটো আপলোড কৰি দিওঁ সি তেতিয়াও কয় আজিও তুমি সিমানেই ধুনীয়া হৈ আছা যেতিয়া মোৰ নিজৰ ওপৰতে গৌৰৱবোধ হয় এই ভাবি যে আজিও মই কাৰোবাৰ স্মৃতিত বাস কৰি আছোঁ এতিয়া মোৰ জীৱনটো অৰ্থপূৰ্ণ যেন লগা হৈছে আমি দুয়োটাই ইজনে সিজনক দেখাৰ ইচ্ছা প্ৰকাশ কৰিলোঁ মই কিবা এটা কোৱাৰ আগতেই সি ক'লে মই যোৰহাটলৈ কিবা কামত গ'লেই তোমাক নিশ্চয় লগ কৰিম ঠিক ছয়মাহমানৰ পিছত সেই দিনটো আহি পৰিল ৰক্তিমৰ কোনোবা যোৰহাটৰ সম্বন্ধীয় ঘৰত বিয়া খাবলৈ তাক নিমন্ত্ৰণ কৰিছিল নিমন্ত্ৰণটো ৰক্ষা কৰি সি বিয়ালৈ আহিছিল আচলতে মোক লগ পোৱা তাৰ মূল উদ্দেশ্য আছিল বিয়াৰ মাজতে সময় উলিয়াই সি আমাৰ ঘৰলৈ আহিল মোৰ স্বামী ঘৰতেই আছিল সেইদিনা দেউতাৰ বন্ধুৰ ল'ৰা বুলি কৈ স্বাভাৱিক এটা পৰিচয় কৰাই দিলোঁ সম্পূৰ্ণ দুই ঘণ্টা আমি একেলগে সময় পাৰ কৰিছিলোঁ আমাৰ বাবে কিমান কঠিন আছিল অচিনাকীৰ দৰে নাটক কৰাৰ বাবে সেয়া কেৱল আমিহে বুজি উঠিছিলোঁ মই লক্ষ্য কৰিছিলোঁ বাহিৰৰ আৱৰণত ৰক্তিমৰ কিছু পৰিৱৰ্তন হৈছে সেই বিছ বছৰ আগৰ ভালপোৱা স্পষ্টকৈ জিলিকি আছিল দুয়োৰে অংগী ভংগীত এনেকুৱা লগাই নাছিল যে আমি বছৰ বছৰ ধৰি ইজনে সিজনক ভাল পাওঁ মনৰ ভিতৰত দুয়োৰে গৰা খহনীয়াৰ সৃষ্টি হৈ গৈছিল কিন্তু প্ৰকাশ কৰোঁ কেনেকৈ দুয়ো পৰিস্থিতিৰ দাস আছিলোঁ উ শুনিছিলোঁ যেতিয়া প্ৰকৃত প্ৰেম হয় ইজনে সিজনক প্ৰাণ ভৰি ভাল পায় তেতিয়া যিকোনো প্ৰকাৰে মিলন ঘটে কিন্তু এনেকুৱা মিলনৰ কি লাভ পৰিস্থিতি সলনি হৈ গ'ল বিয়াৰ পিছত এনেকুৱা সম্পৰ্ক অনৈতিক বুলি মান্য কৰে কিন্তু প্ৰেমৰ অনুভৱ সেই সম্পৰ্কতকৈ বহুত ওপৰত তথাপিও সমাজে ইয়াক অনৈতিক বুলি কিয় কয় আচলতে শৰীৰটোকহে বন্দী কৰি ৰাখিব পাৰি সম্বন্ধৰ গইনালৈ কিন্তু অনুভৱৰটো পাখি আছে অনুভৱটো যিকোনো সময়তে মুক্ত হৈ ঘূৰি ফুৰিব পাৰে ৰক্তিম এতিয়া গ'লগৈ কিন্তু তাৰ লগে লগে এটা সুকীয়া অনুভৱ এৰি থৈ গ'ল অৱশেষত যি হ'লেও অতীত অতীতেই আৰু মই এতিয়া বৰ্তমানক মানি ল'ব লাগিব নিশ্চয় যিহেতু মোৰ এখন সুখৰ সংসাৰ আছে গতিকে মোৰ এই সংসাৰখনকেই জীৱনৰ সুখ হিচাপে লৈ মই মোৰ জীৱনটো গঢ় ল'বলৈ ধৰিছোঁ এতিয়া এনেকৈ মই নিজৰ পৰিয়ালটিক লৈ খুবেই সুখ অনুভৱ কৰিছোঁ মাজে মাজে আমাৰ ঘৰলৈ ৰক্তিম আহি থাকে কিন্তু এতিয়া আৰু ৰক্তিমৰ লগত সেই প্ৰেমৰ সম্বন্ধ মোৰ নাইকিয়া হৈ পৰিল কাৰণ সেই সম্বন্ধ যদি মই বজাই ৰাখোঁ তেনেহ'লে সমাজখনে মোক এদিন চৰিত্ৰহীনা বুলি ক'ব প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ কাহিনীৰ ভাগ আজিৰ ভিডিঅ'টি কেনেকুৱা লাগিলে জনাব যদি ভাল লাগিল তেনেহ'লে লগৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকৰ গোটেই জীৱনটো হাঁহিৰে উপচি পৰক পাৰিলে দুখীয়াজনক অলপ সহায় কৰিবলৈ চেষ্টা কৰিব আপোনালোকৰ অকণমান সঁহাৰিয়ে যদি কোনোবা এজন দুখীয়াৰ জীৱনটো সলনি কৰিবলৈ পাৰে তাতকৈ পুণ্যৰ কাম আৰু এই পৃথিৱী একোৱেই খাব নোৱাৰে হেভেনাইজ দে